বতৰটো খুব বেয়া ৰাইজ তাতে আজি আছে এক্সাম যিমান পাৰি সিমান জল্দি আহিলো কলেজ 11টাৰ পৰা আছে এক্সাম আৰু এই ব্ৰহ্মপুত্ৰৰ মাজত সেইটো উমানন্দ হৈ আছে এইপিনে ক্লাছত প্ৰায় অনুপস্থিত থকাসকল আমাতকৈ যে আগে আহি হাজিৰ এনে ধেমালি কৰিছে দেই সিহঁতবোৰ তাত বহিলে মই আহি অকণমান নিজৰ নোট চালো এণ্ড 45 মিনিট পিছত আমাৰ এক্সাম ষ্টাৰ্ট তাৰ পাছত আমি গ'লো আমাৰ ওজনবোৰ জুখিবলৈ বহুত ওজন আছিল দেই আগতে গ'লো অনলাইন একাউণ্ট কাৰণ গ্ৰুপত মেছেজ দিছিল যে আমাৰ আজি ফৰ্ম ফিলাপৰ লাষ্ট ডেট গতিকে ফৰ্ম মাৰ্কছ ইত্যাদিবোৰ প্ৰিণ্ট কৰি আনি লাইনত থিয় হলো আগৰ পৰা যদি লৈ থাকে ইমান লাইন ধৰিবৰ দৰকাৰ নাই মাজতো লাইনত থিয় হৈ ফৰ্ম জমা দিয়াটো কিন্তু এটা মজা আছে এটা কথা মন কৰিছেনে এইখন কলেজত এইটো আমাৰ লাষ্ট ফৰ্ম ফিল আপ ইট ইজ নৰ্মেল কিন্তু ভাবকচোন এই সৰু সৰু বস্তুবোৰে আমাৰ জীৱনৰ পৰা লাহে লাহে আঁতৰি যাই আছে বাৰু যি কি নহওক আজি হৈছে ছেকেণ্ড ডে অফ এক্সাম সেইখনো ধুনীয়াকৈ দিলোঁ তাৰ পাছত আহিলোঁ আমি কেণ্টিনলৈ তাত খালোঁ গাখীৰ চাহ আৰু ব্ৰেড চপ বহুত বেছি টেষ্টি লাগে দেই মোৰ খাব দুখন পেপাৰৰ এক্সাম আছে সেইটো হ'ব 28 তাৰিখে আজি ভিডিঅ'টো ইমানতে এৰিছোঁ দেই আগৰ আপোনালোকে ভাল পালে বাই বাই